Gohpur দক্ষিণাঞ্চলত অব্যাহত আছে ব্রহ্মপুত্রৰ বানৰ সংহার বানপানীৰ কবলত এতিয়াও তলতলি বৰদলনি জবৰে চাপৰি পাকেন গছপুৰিয়াকে ধৰি কেবাখনো গাঁও এই অঞ্চলসমূহৰ বিস্তৃত অঞ্চলৰ কৃষিভূমি পানীৰ তলত থকাৰ বাবে হাহাকাৰ পৰিবেশৰ সৃষ্টি হৈছে কৃষক ৰাইজৰ ভাদ মাহত হোৱা বানৰ ফলত অঞ্চলসমূহৰ ৰাইজে বহু সমস্যাৰ সন্মুখীন হোৱাৰ লগতে পহুধনৰ খাদ্যৰ অভাৱ ঘটা পৰিলক্ষিত হৈছে অধিক জনাব আমাৰ সাংবাদিক পলাশ ফুকনে হয় নিশ্চয় গহপুৰত এতিয়া ব্ৰহ্মপুত্ৰ বাহনী পানীৰ কবলত এতিয়া যথেষ্ট দুৰ্বিষহভাৱে জীৱন পাৰ কৰিবলগীয়া হৈছে একাংশ বৰ্ণাঢ্য আৰু মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ তলতলিত মোৰ সতীৰ্থই দেখাব সকলো ফালে কেৱল পানী আৰু পানী সকলো ফালে সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈ আছে আৰু তাৰ মাজতে দ্বীপ সদৃশ পৰিৱেশত থাকিবলগীয়া হৈছে কেইবাটাও পৰিয়াল তলতলি অঞ্চলৰ আমি তেখেতসকলৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম তেখেতসকল ওলাই যাওঁ বুলি ক'লে এতিয়া যাব নোৱাৰে কাৰণ সাগৰ সদৃশ পৰিৱেশে বিৰাজ কৰি আছে গহপুৰ দক্ষিণাঞ্চলৰ বাকৰিদলনি পঞ্চায়তৰ কেইবাখনো গাঁও যথেষ্ট সমস্যা হৈছে তেওঁলোকৰ পশুধন আছে পশুধনসমূহ পানীৰ মাজত আবদ্ধ হৈ থাকিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে যথেষ্ট সমস্যা আছে এওঁলোকৰ কি খাইছে কি তেওঁলোকৰ যথেষ্ট সমস্যা আচলতে আমি কথা পাতিম দাদা কওকচোন আপোনালোকে কেনেকুৱা ধৰণৰ সমস্যাত ভুগি থাকিবলগীয়া হৈছে আমাৰতো এতিয়া বহুত সমস্যা হয় এতিয়া চাওক গাই গৰুৰ খাবলৈও নাই নিজৰো তেনেকুৱাই কণ্ডিশ্যন ক'তো ওলাইও যাব নোৱাৰোঁ কণ্ডিশ্যন আমাৰ তেনেকুৱাই হৈ আছে আপোনালোকে মানুহে এতিয়া কি খাইছে কি হৈছে মানুহটো আৰু যেন তেন চলি আছোঁ আৰু আৰু যি আছিলে ঘৰতে সেইটোৱে খাই পেলাই চলি আছোঁ একোৱে পোৱা নাই এতিয়ালৈকে কোনো মানুহ অহাই নাই আমাৰ ইফালে চাবলৈ যথেষ্ট আপোনালোকৰ ভিতৰুৱা অঞ্চল সেইবাবে অহা নাই নেকি অঁ এইকাৰণে হয় নেকি আপোনালোকে ফাৰ্ষ্টতে আহিছে আমাৰ ইয়াতে বেমাৰ আজাৰ আছেই এয়া চাওক নাই অহা নাই কোনো অহা নাই আমাৰ ইয়াত কাৰ বেমাৰ হৈ আছে আপোনালোকৰ আমাৰ মাইকী মানুহৰে বেমাৰ হৈ আছে আৰু এই পশুধনৰ কিবা খাদ্য লাভ কৰিছে নেকি নাই কৰা নাই কৰা একোৱে নাই আমাৰ ইফালে এতিয়ালৈকে একো সা সুবিধা অহাই নাই কিমান দিন হ'ল আপোনাৰ পানী বাঢ়ি থকা প্ৰায় চাৰিদিন হ'ল সমস্যাত ভুগিছে অঁ বহুত সমস্যাত ভুগি আছোঁ আমি এতিয়া হয় নিশ্চয় আচলতে এনেদৰে গহপুৰ দক্ষিণাঞ্চলৰ তলতলি অঞ্চলত এইকেইটা পৰিয়াল এটা দ্বীপৰ মাজত আবদ্ধ হৈ থকা সদৃশ পৰিৱেশ